মুকুতি আজি আহি দুচকু উৎসাৰে ৰয় বুকুৱে বুকুৱে মই শান্তিৰ ধৰ মুক্ত হ'ব খোজে জুবিন। জাতি ধৰ্মৰ ঊৰ্ধত এক সমাজৰ কল্পনা জুবিনৰ। মই কি কাৰণে নাজানো, মই যিটো লিখোঁ যিটো ভাবোঁ সেইটো সময়ৰ লগত মিলি যায়। হয়তো মই তেনেকৈ মৰিম, সময়ৰ লগত মিলি পেলাই মৰিম। সোণাৰীৰ বিহু মঞ্চত এনেকৈয়ে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা কৰি জুবিনে আওৰালে নিজৰ ছবিৰ এই সংলাপ। নিজৰ ছবিৰ কাহিনীও প্ৰায়ে মিলি যায় সমাজৰ সৈতে। বৰ্তমানৰ সমাজত সৃষ্টি হোৱা পৰিৱেশ পৰিস্থিতিৰ মাজতো জুবিনৰ সেই সংলাপ, জাতি নমনাৰ, ধৰ্ম নমনাৰ। মই কি কাৰণে নাজানো, মই যিটো লিখোঁ যিটো ভাবোঁ সেইটো সময়ৰ লগত মিলি যায়। হয়তো মই তেনেকৈ মৰিম, সময়ৰ লগত মিলি পেলাই মৰিম। মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই, মোৰ কোনো ভগৱান নাই। মই মুক্ত, মই কাঞ্চনজংঘা। সকলোৰে মন বেয়া, সকলোৰে খঙৰ উমান পাই জুবিনে। সকলোৰে মন গুমা হোৱা বতৰত আৰু সেইবাবেই জুবিন গাৰ্গে কৈয়ে পেলালে নাগৰিকত্ব সংশোধনী বিধেয়ক ফালি পেলাই দিয়াৰ কথা। মানুহৰ মনবোৰ অলপ বেয়া হৈ আছে ন, চবৰে খঙো আছে বহুত, মোৰ আটাইতকৈ বেছি খং উঠি আছে। কম নে কিবা, মইতো ক'লে চিধা চিধি কওঁ, এই যে কিবা চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল কিবা এখন দিছে যে, এখন ফালি পেলাই দিলে হ'ল। উই ডণ্ট নীড ইট, ঘণ্টা কাকো খাতি নকৰোঁ। কংগ্ৰেছ কিংবা বিজেপি চৰকাৰে পিন্ধাব খোজা টুপি নিপিন্ধে জুবিনে। নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ জাতিৰ সংকটৰ কথা উল্লেখ কৰি অসমীয়া জাতি আৰু অসমীয়া জাতীয় অভিমান জীয়াই ৰাখিবলৈ জুবিন বদ্ধপৰিকৰ। সোণাৰীৰ বিহু মঞ্চত সেয়াই যেন জুবিনৰ মৰণপণ। যি চৰকাৰে নহওক, কংগ্ৰেছ হওক বিজেপি হওক, টুপি এটা পিন্ধাই দিলে বুলি নিপিন্ধো আমি, আমি নিজৰ টুপি পিন্ধো। তাতকৈ আমাৰ ডাঙৰ টুপি আছে, জাপি আছে, দৰকাৰ হ'লে আমি পিন্ধাই দিম। সোণাৰীৰ বিহু মঞ্চত নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাৰে জুবিনৰ গান। মায়া মাথো মায়া, তুমি জানো সঁচাৰে মৰমৰে মায়া। গান চলি থাকিল, কিন্তু মাজে মাজে এফালৰ পৰা জুবিনে কৈ গ'ল নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে লোৱা দৃঢ় স্থিতিৰ কথা। এই যে কিবা চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল কিবা এখন দিছে যে, এখন ফালি পেলাই দিলে হ'ল। উই ডণ্ট নীড ইট, ঘণ্টা কাকো খাতি নকৰোঁ। ইপিনে চৰাইদেউ মহকুমা ছাত্ৰ সন্থাৰ উদ্যোগত আয়োজিত এই বিহুৰ কাৰ্যসূচীতেই মুকলি সভাত বিশিষ্ট অতিথিৰূপে উপস্থিত থাকে ডি ৱাই 365ৰ কাৰ্যবাহী সম্পাদক প্ৰাণজিৎ শইকীয়া। সোণাৰীৰ পৰা অৰূপ দিহিঙীয়া, ডি ৱাই 365।